আহিব লাগে তই নাচাবি মই কলো যে মোৰ উঠিব লাগিলে খং মই যামে গৈ দূৰলৈ মই নাচাওঁ দে আন কিনো কম আৰু ওলাই চোৱা ৰাইট হেৰি আমি এতিয়া আহিব ৰাইট কিনো কম এতিয়া মোৰ আজি হেন্দুৰ ধাৰণটো বেয়া হৈ গৈছে হেন্দু বেকা অ' চৰি হেৰি আমি এতিয়া এই শিৱসাগৰলৈ ফুৰিবলৈ যাওঁ আপোনালোকক দেখাই যাম কি কওঁ এই নাজানো অ' কিনো ক'ব লাগে প্ৰথম এইবাৰ কেমেৰাৰ আগত উঠিছোঁ মঞ্চত ৰাইজ সকলা লোৱা ৰেডি নি যাবলে তই পেটমোহা যাবলে হ'ল আকৌ নকবি পাগল কল্পদা মেইন মানুহ তাৰ আগত কেতিয়া উঠিম মই খিৰিকীৰ ওচৰতে বহিম মই পাকঘনি খাই খাই ঘূৰি ফুৰিছোঁ আৰু ৰাইজ কি আকৌ উঠিবলৈ নিদিলি ৰ ৰাইজ দেখিছেনে উঠ বুলি কৈ এনেকৈ মই নাযাম নি বাই বাই নাই কোনো উঠক বুলি কৈছোঁ বমি অহা যেন লাগে এইবিলাক মোৰ লগত ওলাই আহি কেনেকুৱা লাগিছে বেয়া ভাল তুমি কিবা এটা লৈ আহো খাবলে ওআরএস আনিলে ঘর পা উলাই আহিছিলোহে ওআরএস ললে মোকো অকমান দিবাচোন খেলি দিব দে খেলি দিম তোমাক নিদিলে দেখোন আৰু দিয়া ক কাৰবল দিয়া মোক টান পাবগে আছে ওআরএস টোৱে আম্বনি কৈছ হৰাই ইকনমি ড্রাইভ মোড অ্যাক্টিভেটেড কোনজনীক পটাই থৈছে তো আমিতো নাজানো না পিছত বহাটো বেয়া কানেকশ্যন চলাইছে তাত মাথা কোনফালে আছে দেখিছা নাই মই ট্ৰেইনখন দেখাবই নাপালোঁ গুচিয়ে গ'ল বেয়া নাপাব ৰাইজ ট্ৰেইনখন দেখাবই নাপালোঁ এতিয়া গৈ থাকোঁ ওৱান টু কেমেৰা ঐ পৰিবা চবতকৈ আৰু এইবাৰ লাষ্ট ফাইনেল ফাইনেল শ্বট ফাইনেল শ্বট মই জিকিম অলপ দাঁত আছেতো এইটো গেজু হৈছে মাৰা দুহলে গ'ল বিচলে গুচি আহিলে তুমি হাৰিলা নি হাৰি গ'লো বোলা তুমি কেমেৰাতে থাকা
আমি এটা কলৈ যাম কলৈ যাম বহক দেই যাওঁ পাই গলোহি শিৱদৌল আমাৰ শিৱদৌলতে সেয়া কৰি মিলন হৈছে আৰু অঁ মাজত থব ভাল লাগিছেনে আহি বলিয়া এইটো বিষ্ণুদৌল বিষ্ণুদৌলত সোমাইছো আশীৰ্বাদ ললি নাই এইটো ফোন আহি যা তো আশীৰ্বাদ ললি নাই কোনা আশীৰ্বাদ ললি নাই ভগৱান মোৰ লগতে আছে সেইবিলাক অ তুমি পিছলৈ আহি আছা যে খেদি পঠিয়াল অ তেনেকুৱা মোক হেৰি কৰি দিয়া ময়ো যাওঁ এইটো কিবা এটা কৈ কৈ পিছলে কেলে এনেকে আহি থাকে নহলে দিগদাৰ খুব কাজিয়া হ'ব মানুহ লগত টপককে সেয়া কৰিব কৈছে মানুহ সেয়াটো মানে স্পীডত সৰু নোলাজতে দৌৰে কেমেৰা ফোনটো নোলায় কিনো ক'ম কিনো এনেকুৱা লাগিছে কি ক'মনো চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক আৰু বেলেগ কথা নাপাতো কি হ'ল কেমেৰা মাথাত ল'লে যে কোনে বেয়াকৈ ফটো মাৰিলে ন বগা হবলে ৰদৰ লগত খেলি দিছে বিয়া পাতি অনুভৱ বিয়া পাতি অনুভৱ এতিয়া ক'ত যাবা পুখুৰী পাৰ খিচি ক'ত দিব গল্প খিচি ব্যৱস্থাটো ক'ত আছে খেলি দিবা তাৰপিছত এতিয়া আমি গৈ আছো পুখুৰী পাৰলে তাত আমি পৰি পৰি ফটো মাৰিম কেমেৰাটো কোনফালে চাব লাগে ধৰিব পৰা নাই কেৰি কেৰি লাগিবও পাৰি মাম কৰি ইমান ধুনীয়া পাৰ চৰাই পাৰ চৰাই উৰি যাব কি আছিলে কবিতাটো পাৰ চৰাই উৰি গ'ল পালে নদীৰ পাৰ পাৰ চৰাই উৰি গ'ল পালে নদীৰ পাৰ সেইডোখৰে জানো আৰু নোৱাওঁ আৰু নোৱাওঁ সৰুতে পঢ়া এয়া কল্পই মোবাইলত ফোনতে কথা পাতি কল কথা পাতি ভিডিঅ' বনাই আছে হেল্ল'
মানুহে ফটো মাৰিছে মজা লোকেশ্যন তাত মজা ফটো তুমি মাৰিব লৈছো দেই কাজিয়া গগৈ এতিয়া ঘৰলে যাওঁগে আৰু দেই ৰাইজ ঘৰ এখুন্দা লাগিব আছে ফটো মাৰি নিদিলে এখনো ভালকৈ বৈ দিয়ক আজি ঘৰত গৈ মই কাজিয়া লাগিম সেইটো নেদেখাওঁ বাৰু এইখিনি লগাই ল'লা নেকি চুলি হৈছে নাই বিয়া পাতি সেইবিলাক ব'লা ঘৰলে যাওঁ ব্লাউজ বাইদেউক ব্লাউজ লাগে মেডামক ব্লাউজ দিলে নাই এইকেইদিন মানে ব্লাউজ বজাৰ কৰো গৈ আছো ভাইটিকে আৰু মানুহটোক আৰু কিমান কম তাক মাৰো যে ভাইটিসকলে ভাত খাব লৈছে ভাত খাব লৈছে ভাত ভাইটিক ভাতটো দেখি কেনে লাগিছে লোভ লাগি গৈছে